চন্দন পাতরে স্যারক বহুত ধন্যবাদ থাকিল মাক আজি চাব কারণে বহুত নথৈ সুখী হয়েছো স্যারর কারণে তারপর বহুত যথেষ্ট ট্রিটমেন্ট ভালকে চাই আছে ফ্রিতে হয়ে আছে সকল সরকারলে ধন্যবাদ থাকিছে সকল সহায় পাই আছে আপনি প্রত্যেকগুলো সহায় পাই আছো সরকারও চাই আছে সুপারিটেন্ডেন্ট স্যার যিমান সব যিমান চিকিৎসালয়ের কিবা আছে কর্মী বহুত সকলে সহকর্মী সব সকলে চাই আছে অলপ কোনো অসুবিধা পোৱা নাই স্যার কৈছিলে তেওঁ অলরেডি স্টেজ থ্রি লৈ পাইছে তো সেই মর্মে আমাৰ ডিপার্টমেন্ট অফ পেইন এন্ড প্যালিয়েটিভ বুলি এটা আমাৰ কৰ্কট প্ৰতিষ্ঠানৰ এটা বিভাগ থাকে তেওঁলোকে এবাৰ চাই আছে তেওঁলোকৰ অনুসৰি আমি তেওঁক এডমিশ্যন দিয়া গ'ল এবাৰ ৰেগুলাৰ চেকআপত সদায় আহে তেওঁ মাহে মাহে এবাৰ আমাৰ 22 এপ্ৰিলত আহিছিলে তেওঁক এতিয়া আমি স্বাস্থ্যৰ মান যিহেতু দেখিলোঁ যে কম হৈছে দুৰ্বল হৈছে তেওঁক আমি এডমিশ্যন দিলোঁ এডমিশ্যন দিয়াৰ পিছত তেওঁক আমি ৱাৰ্ডত ৰাখিলোঁ ৱাৰ্ডৰ পিছত অলপমান তেওঁ উশাহ চোখা দিগদাৰি পালে সেইবাবে আমি 5 মে'ত তেখেতক আমি ICUলৈকে ট্ৰেঞ্চফাৰ কৰিলোঁ আৰু ICUত থকাৰ পিছত যোনখিনি অসুবিধা আছিলে বহুতখিনি কমি গ'ল কিন্তু আমি এটা মনত ৰাখিব লাগিব যে তেওঁ অলৰেডি ষ্টেজ 3লৈ গৈছে সেইবাবে আমি যোনখিনি কৰিম সেইখিনি তেওঁৰ যাতে ভৱিষ্যৰ যোনখিনি দিন থাকে ভালকৈ থাকিব পাৰিব সেইমতে আমি মৰ্মে গৈ আছোঁ ট্ৰিটমেণ্ট ৱাইজ অলৰেডি CS ফিনিছ ৰেডিয়েশ্যন এণ্ড কেমোথেৰাপি বাকীখিনি পেলিটিভ কেয়াৰৰ যোনখিনি দৰকাৰ সেইখিনি আমি দি আছোঁ তাৰ মাজত আমাৰ ধৰক এতিয়ালৈকে 5টামান ব্লাড দিলোঁ আজিও এটা চলি আছে 6 নম্বৰ এলবুমিন বুলি যোনটো কয় আৰু চেৰাম প্ৰটিন বাঢ়ি যায় সেইটো অলৰেডি 6টামান দিলোৱে এণ্টিবায়'টিক যি লাগে প্ৰটিন পাউডাৰ যিখিনি লাগে আৰু গোটেইখিনি দিয়া আছে সেই গোটেইখিনি আমি বিনামূল্যে দিছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ছাৰে সদায় মানে খবৰ লৈয়ে থাকে তেওঁ আৰু স্বাস্থ্যমন্ত্ৰী ছাৰো লয় সেইমতে আমি তেওঁলোকৰ আদেশ মৰ্মে যিখিনি কৰিব লাগে যুৱতীয়ে চব কৰা গৈছে।